Abang yang untuk ini. নমস্কাৰ বন্ধুসকল মই ধ্ৰুৱ আৰু কৰ্মজীৱনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি আমি উপস্থিত আছোঁ এইফালে আছে প্ৰিয়বত কেনেকুৱা ভাল কেনেকুৱা লাগিছে ফ্ৰেছাৰ্ছত আহি পিনি সোমাই যাওঁ তো বন্ধুসকল দেখিছে আজি তিনিচুকীয়া কলেজৰ আদৰণি উষ্ম আদৰণি সভা আছে মানে ফ্ৰেছাৰ্ছ অনুষ্ঠান আছে যিহেতুকে তো এতিয়া ধুনীয়াকৈ সোমাই সোমাই গৈ আছোঁ আৰু তাৰপিছত আজি ফ্ৰেছাৰ্ছৰ সম্পূৰ্ণ দৃশ্য আপোনালোকক ধুনীয়াকৈ দেখুৱাই আছোঁ যাম আৰু তাৰপৰা চাৰিওফালে গৈ পিনি দেখিম
খামৰিম আৰু খামৰা আগত ইতিয়া অলপ এতিয়া এনজয় হ'ব মানে অলপ আলাপ অনুষ্ঠান আছে তো সেইটো অনুষ্ঠান যদিহে পাৰোঁ তাৰ কিছু দৃশ্য আপোনালোকক দেখুৱাম আৰু এতিয়া মানে আমি কেইটাই কথা পাতি আছোঁ যে আমি যদি কেইদিনমান চব যদি ভাল লাগিলে হ'লে ন মানে সবফালে ছোৱালী বহুত ছোৱালী আহিছে অসংখ্য ছোৱালী অসংখ্য ছোৱালী আহিছে আৰু ধুনীয়া ধুনীয়া ছোৱালী আহিছে ডাঙৰ সেইটোৱে ভুল কৰিলোঁ তো সেইটোৱে আকৌ লগালেও পাওঁ তো এতিয়া চাম আৰু তাত গৈ পিনি ধুনীয়াকৈ আপোনালোককো দেখুৱাই আছোঁ সম্পূৰ্ণ পৰিৱেশ আপোনালোকে চাই থাকক আমি অলপ পস্তাইছোঁ কিন্তু যিমান উপায় নাই আৰু সেইটো হয়তো প্ৰেমো হ'ব পাৰে এই সময়তে এই মুহূৰ্তৰ কাৰণে এই মুহূৰ্তৰ কাৰণে প্ৰেমো হ'ব পাৰে কিন্তু প্ৰেম বোলে বস্তুটো মানে কাৰো বয়সৰ সীমনা মতে নহয় পিছে তোমালোক খুব ধুনীয়াকৈ দুইজনে আমাৰ গান এটা বাজিব দুইজনে খুব ধুনীয়াকৈ অলপমান নৃত্য কৰিলে ভাল তুমি কিবা কোৱা
Jadi, kalau ini, kalau kita lagi, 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 jadi, kalau ini, kalau kita lag